স্বাগতম জানাইছোঁ মোৰ অন্য এটা ভিডিঅ'ৰ মাজলে। আপোনালোক নিশ্চয় ভালে আছে, মোৰো বৰ্তমান ভালেই। আমাৰ গাঁৱলীয়া জীৱনৰ কিছু কৰ্মব্যস্ত দিনটোৰ কিছু কিছু দৃশ্যাংশ আপোনালোকৰ আগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাব বুলি আশা কৰিলোঁ। যদি মোৰ চেনেলত আপোনালোকে আজি প্ৰথমবাৰৰ বাবে নতুন চাইছে ভিডিঅ'বিলাক, যদি ভিডিঅ'বোৰ চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব আৰু লাইক এটা কৰি কমেণ্ট এটা জনাবলৈ নাপাহৰিব। কেনেকুৱা পালে, ভাল পালেও কমেণ্ট কৰিব, বেয়া পালেও কমেণ্ট কৰিব। কিয়নো মই সদায় অসমীয়া খাদ্যৰ লগতে অসমীয়া জীৱনৰ কিছু কিছু দৃশ্যাংশহে শ্বেয়াৰ কৰোঁ আৰু ঘৰত যেনেকৈ থাকোঁ বা যিদৰে থাকোঁ তেনেদৰে শ্বেয়াৰ কৰোঁ। সদায় ৰিয়েলটো শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ, কেনেদৰে আমি জীৱন যাপন কৰি আছোঁ। তাকে যদি ভিডিঅ'বোৰ চাই ভাল পালে আপোনালোকে মোক কমেণ্ট কৰি জনাব। তেনেহ'লে বলক আজি মোৰ ভিডিঅ'টোৰ মাজলৈ।